So hello everyone. আজি 22nd মে' পেপাৰখনত কি আমি চাব লাগে সেইখিনি মই ডিছকাছ কৰিম। আজি মই ইয়াত ডিটেইলছ ইমান বিশেষ মই মানে ডিটেইলছ নোসোমাওঁ বস্তুখিনিত, ওপৰে কৈ দিম আৰু ঠিক আছে। চ' আজি যদি ফাৰ্ষ্ট পেজটোত চাই PM at G7 raise voice against unilateral change in status quo, এই আৰ্টিকলটো চাব। G7ত কি কৈছে আমাৰ মোদীজী এট প্ৰেজেণ্ট ক'ত আছে? অষ্ট্ৰেলিয়াত আছে। অষ্ট্ৰেলিয়াৰ আগৰ ভিজিটটো আছিলে পাপুৱা নিউ গুইনী, সেইটোত গৈছে। এই জেগাকেইটাৰ ফিজিকেল জিঅ'গ্ৰাফি ফুললি কিহৰ কাৰণে ফেমাছ হয়, আমাৰ ৰিলেশ্যনশ্বিপ কেনেকৈ ইণ্ডিয়াৰ লগত, গোটেই ডিটেইলছ আমি ৰিলেশ্যনশ্বিপ পইণ্ট অফ ভিউৰ পৰাও জানিব লাগিব। তাৰপিছত এইটো চাব, আজিৰ পৰা মিটিং আৰম্ভ হৈছে শ্ৰীনগৰত। আপোনালোকে যদি চাইছে বহুত টাইট চিকিউৰিটি দিছে, ইভন মাৰ্কছ আহি গৈছে ইয়াত চিকিউৰিটি দিবলৈ। টায়াৰ 3 চিকিউৰিটি দিছে, টায়াৰ 3 চিকিউৰিটি। মাৰ্কছ আহিছে, NSG আহিছে, ব্লেক কেপছ আহিছে, পুৰা কামাণ্ডো ইউনিট পূৰা আহি গৈছে। আমাৰ যোনখিনি হায়েষ্ট চিকিউৰিটি আছে আমাৰ ইণ্ডিয়াত, সেইখিনি গোটেইখিনি শ্ৰীনগৰত চিকিউৰিটি দিব আহি গৈছে। চ' এইটো চাব। আফ্ৰিকান জাম্ব'ছৰ কথা আছে। এতিয়া এছিয়ান জাম্ব'ছো আছে, আফ্ৰিকান জাম্ব'ছো আছে, মানে আফ্ৰিকান এলিফেণ্টছ আৰু এছিয়ান এলিফেণ্টছ। চ' এইটোৰ ওপৰত এটা আহিছে যে কি হৈছে কি নাই, এইটো ষ্টাডি কৰিব আপোনালোকে, এটা পইণ্ট অফ ভিউ এটা বিল্ড আপ কৰিব, তাৰপিছত এইটোৱে কেৰি ফৰৱাৰ্ড হৈছে ইয়াত পেজ 1ৰ পৰা। এই জাম্বো আফ্ৰিকাৰ নিউজটো, আফ্ৰিকান জাম্ব'জ নিউজটো পেজ 12ত কেৰি ফৰৱাৰ্ড হৈছে হা, পেজ 12, অ'কে। তাৰপিছত চিটি নিউজত এইখিনি এইটো কেছ ষ্টাডিত পৰে, এথিক্সৰ JS4 IAS অফিচাৰ ষ্টকিং কৰিছে, মলেষ্টিং কৰিছে। চ' এইটো নিউজটো কেছ ষ্টাডি আৰু এনেকুৱা কেছ ষ্টাডিবোৰ এনেকুৱাই আহে, চাই ল'ব এইখিনি। তাৰপিছত এয়া গৈছিলে পাপুৱা নিউ গিনিত, ইয়াত কি হ'ল কি নাই, কি কথা পাতিলে, সেইখিনি ইম্পৰ্টেণ্ট হয়, সেইখিনি চাই ল'ব। প্ৰাইম মিনিষ্টাৰে য'তেই ভিজিট নকৰে কিয় সেইখিনি আমি জানিবই লাগিব মানে। তাৰপিছত ৱৰ্ল্ড হেড মিট PM ফৰ ইকুইটি এণ্ড হেল্থ কেয়াৰ, ক'ত কৈছে সেইখিনি কথা, কি নাই। চ' এইখিনি চাই ল'ব এইটো ষ্টেটমেণ্টটো। আৰু আজি 22nd মে' পেপাৰখনত এডিটৰিয়েলখিনি চবতছে মানে ইম্পৰ্টেণ্ট আছিলে। এডিটৰিয়েলটো আজি পঢ়িবই, কিন্তু এডিটৰিয়েল যোনটো চেণ্টাৰ এতিয়া কথা চলি আছে ন দেলহিৰ লগত, চেণ্টাৰ সেই পাৱাৰটো অৰ্ডিনেঞ্চ দি পেলাই সেই পাৱাৰটো আকৌ দেলহিৰ পৰা ল'ব বিচাৰিছে। চ' এই ডিছকাশ্যনখিনি ইয়াত দিছে, আৰু ইয়াতো একেই ডিছকাশ্যনটো দিছে, আৰু কৈছে যে এইটোতো ফেডাৰেল ডেম'ক্ৰেচিক হাৰ্ম কৰিব, হয় নে নহয়? ফেডাৰেল মানে কি ইণ্ডিপেণ্ডেঞ্চ। চ' ইয়াত সেইটো কথা কৈছে। আকৌ এই 2000 নোটৰ ওপৰত এটা আহিছে ইয়াত। চাওক, গোটেই এডিটৰিয়েলটো পঢ়াৰ আগত এই বস্তুখিনি যদি আপোনালোকে পঢ়ি লয় ন, এই লাইনখিনি যে থাকে ইয়াত, এটা অভাৰভিউ পাই যাব এডিটৰিয়েলৰ হা। চ' সদায় এডিটৰিয়েলটো পঢ়াৰ আগত এইটো পঢ়ি ল'ব। যদি পলিটিকেল হয় পঢ়িবই নালাগে। ইয়াত যদি বিজেপি চিজেপি লিখা থাকে, ঠিক আছে, কংগ্ৰেছ, তেন্তে দৰকাৰ নাই। যদি মানে যি এনি কাইণ্ড অফ পলিটিকেল যদি হয় বস্তুটো পঢ়িব দৰকাৰেই নাই, কিন্তু এইকেইটা পঢ়িবই লাগিব আমি মানে জানিব লাগিব এটলিষ্ট। 2000 নোট, এইটো নিউজটো অন গয়িং হয়, ইয়াৰ পৰা কি হ'ব কি নাই তেনেকুৱাকৈ জানিলেই হ'ল। ইমান ডিটেইলছটো জানিবতো নালাগে। কৰাপশ্যনৰ ওপৰতে ইয়াৰ ওপৰত এটা নোট বনাই যদিও লয়, কনচিকুৱেঞ্চেছখিনি কি হ'ব, এফেক্ট কি হ'ব আমাৰ ছ'চাইটিত, চ' ইট উইল বি বেটাৰ। উইমেন মাষ্ট বি পাৰ্ট অফ ডিচিজন মেকিং অন ক্লাইমেট চেঞ্জ, এইটোতো হ'বই। যি এনচাৰতে নিলিখক কিয় মেইনছত উইমেনৰ কথা লিখিবই,
যে উইমেনৰ পাৰ্টিচিপেশ্যন মানে উইমেনৰ টপিক এটা এক্সট্ৰাকৈ থাকিবই লাগিব এটা, ঠিক আছে, যে উইমেনক কি হেল্প কৰিছে, তেনেকুৱা হ'ব লাগিব এনচাৰ ৰাইটিঙত। Don't ask the founding fathers, not mistakes questions that Gandhi and Ambedkar asked answers. Religion and caste. এইটোতো জানে ন, religion and caste cannot be answered by mere innovations. এইটো চলিয়ে আছে আমাৰ তেতিয়াৰ পৰা এতিয়ালৈকে চলিয়ে থাকিব। এইটো নাজানো আৰু কেতিয়া শেষ হ'ব আমাৰ ইণ্ডিয়াত কাষ্ট আৰু ৰিলিজন। ইয়াত আমি এটা বিউৰ'ক্ৰেটছে ইয়াত বেলেঞ্চ পইণ্ট অফ ভিউ হ'ব লাগিব এনচাৰ, বেলেঞ্চ থাকিব লাগিব এনচাৰটো আপোনালোকৰ ইয়াত। চ' এইটো পঢ়ি আণ্ডাৰষ্টেণ্ড কৰিব যে কৈছে কি ইয়াত, অ'কে। এনিমেল স্পিৰিটছ আৰ হাৰ্ছ এণ্ড ইলিউচিভ। এইটো চাই ল'ব, কিন্তু এইটো অলপ মানে জাষ্ট হেভ এ ৰিড, অ'কে, ইমান ডিটেইলছ নপঢ়িব, হেভ এ ৰিড। ইয়াৰ পৰা আণ্ডাৰষ্টেণ্ডিংটো যদি বনাও নাই তেন্তেও একো প্ৰব্লেম নাই, কাৰণ ইট ইজ জাষ্ট ফেক্টছ এণ্ড ফিগাৰ্ছ আৰু এটা ইমান এইখিনি ইমান ইয়াত দৰকাৰ নাই ইমান এনেকুৱা নিউজটো, অ'কে। এইটো চাই ল'ব। এইটো কেৰি ফৰৱাৰ্ড হৈছে, এইটো কেৰি ফৰৱাৰ্ডে হৈছে ওপৰৰ পৰা ফাৰ্ষ্ট পেজৰ পৰা এইটো। তাৰপিছত G7 ক্লাইমেট উইচ লিষ্টত কি হৈছে কি নাই, সিহঁতে কি কথা পাতিলে, জিৰ' এমিশ্যনৰ কথা পাতিছে ন। চ' আপ টু 2025লৈকে, 2025 নাছিলে নেকি, 2050, অ'কে। চ' 2025লৈকে এইটো নেট জিৰ' বাই 2050, অ'কে। চ' 2025লৈকে কি কথা পাতিছে, কেনেকুৱা ধৰণৰ এনভাইৰমেণ্ট, আজিকালি G7 হওক এটাই থাকে, এটা হৈ গ'ল এনভাইৰমেণ্ট ইছ্যুজ আৰু এটা হৈ গ'ল ইউক্ৰেইন ৰাছিয়া, এই দুটাৰ ওপৰতে মেইনলি ডিছকাশ্যন হয় যিকোনো চামিটত। মষ্টলি আমাৰ ইণ্ডিয়াই G20ত বাৰু টেৰৰিষ্ট আনিছে ডিছকাশ্যনত, টেৰৰিষ্টটো আমাৰ মেইন মুদ্দা হয়, কিন্তু বাকীবোৰ এই দুটাই এনভাইৰমেণ্ট আৰু ইউক্ৰেইন ৰাছিয়া। এতিয়া গ্ল'বেল প্ৰাইচেছ অফ এডিবল অইল ফল হৈছে, হুইচ ইট এন অল টাইম হাই। গ্ল'বেল প্ৰাইচেছ অফ এডিবল হুইচ ইট এন অল টাইম হাই আফটাৰ ৰাছিয়াছ ইনভেজন অফ, অ'কে, বাঢ়িছে, কেনেকৈ ফল হ'ব, সঁচা কথাটো হেভ ক্ৰেছ। Sunflower has seen the greatest volatility over the last 1 year as India's oil imports cement for the record high this ইমান sunflower along with palm has led the surge. পাম অইল কিমান আছিলে, ইমান আছিলে, এতিয়া কিমান হৈ গ'ল, চয়াবিনৰ ইমান আছিলে, এতিয়া ইমান কমিছে, এইটোত বাঢ়িছে পাম অইল, অ'কে। এইটো চাই ল'ব, এইটো ইম্পৰ্টেণ্ট হয় হা। GS3 এগ্ৰিকালচাৰ, বাহমুখ এটা জেগা এটা আছিলে ইউক্ৰেইনত, এইটো কৈছে ৰাছিয়া আমাৰ ওপৰত মানে আমি পৰা লৈ ল'লোঁ, কিন্তু ইট ইজ নট ফুল্লি 100% ট্ৰু, জাষ্ট আমি জেগাটো লোকেশ্যনটো জানি থ'ব লাগে। কিন্তু য়েছ, ইউক্ৰেইনে কৈছে ইট ইজ ইন এ ক্ৰিটিকেল ষ্টেজ, এইটো মানে অলপ ক্ৰিটিকেল হৈ আছে, কিন্তু ৰাছিয়াই পূৰা ফুল্লি লোৱা নাই। কৰ্ণাটকা ডেপুটি CMৰ কথা আহিব পাৰে, কোন হয় ডেপুটি CM এট প্ৰেজেণ্ট, DK শিৱকুমাৰ। ৱৰ্ল্ড নিউজত একো নাই। ইকনমিত কেপেক্স কি হয় চাব, কেপিটেল এক্সপেণ্ডিচাৰ কাক কয়, কেপিটেল এক্সপেণ্ডিচাৰ হ'লে আমাৰ ইণ্ডিয়াত কি কি ফাইদা হয়, কি কি লোকচান হয়, সেইখিনি চাব, মানে এই আৰ্টিকলটো পঢ়িব। আৰু আইডিয়া পেজত নাই। আৰু RCB হাৰিলে ন, মই যোৱাকালি নিউজটো লৈছিলোঁ, আপডেট কৰিছিলোঁ, সেইখিনি আছিলে আজি এই পেপাৰখনত। যদি আপোনালোকৰ হেল্পফুল লাগিলে ভিডিঅ'টো, লাইক এটা কৰি দিব, থেংক ইউ।